Hello, friend. This is Max Naga, Common Public Platform, Voice Against Corruption, RGB Public Karni. Amigan NSNR came there here. Say, takhan jo kotha kuru bolik. Le mani amigan olab jin agye de NSN agatto kuri gine people TV ulasya alag groupi ulasya kuri gine public bishu viral alag confusion. Naga manu public logade nohe gine Indian government bi confusion hoye ase. Le mani NSNR 2021 the NSNR ektai thakise. Aru ita do li tu NSNR kwadi li tu R to reformation thakise oli bi. Itu recreation hoye ase na defection hoye ase na zene public and bishu confusion hoye ase. Le mani alag alag party ulai jabra. আর ইটুতো লেতু পাবলিক কি দুঃখ পাই আছে গলা মানে অর্গানাইজেশন বেশি হয়ে যা সোসাইটি বেশি হয়ে যা ইটু পাবলিক দুঃখ পাই আছে আর ইন্ডিয়ান গভর্নমেন্ট হলি বি আলাক আলাক ফিকশন ক্রিয়েশন করা দিল ইটু তাকান বি ইটু লেতু এলাউ নাই কই গিনা আমি কানে ইটু জুন্দু খবর পাই আছে ইন্টারভিউ দিয়া কালি পোষ পাওয়া তো লেতু আমি কান পাবলিক বেশি কনফিউশন হব আজ মই মেক্স নাগা পাবলিক অন বিহাফ অফ পাবলিক আমি কান লাস্টের লগতে সুদিবলে আইছে তো আমি কান লাগা হোম কিলেন্সার আমি কান লাস্টের ই এস এর লগতে Short interview, I need you more and bra. We just skip Nagar in the last side. You can bar request cross it. Thank you so much. Naga Mantu Ajikali to confusion state at Thayasa. Kill a confusion state at Thayasa Kule. Amikan President Sir Wangting Naga wrote P. Tikak, Adoklan Sir. Tajun by Reformation Government from Kuratule 2000 Bishis Dupayano 2015 the NSN Reformation Government to form Kushe. Aro itu time ditule. আমি হান আমি বি তাতে থাকিয়া নাই মিলা নাই কিন্তু তাই যোন তোক টাইম দিয়ে আমি বি মিলা নাই আৰু শ্ৰ আগতপি মিলা নাই সেইটো টাইম দিয়ে শ্ৰ আগতপি এইটো এন এছ এন ইউ তে শ্ৰ কিতাপ লগতে তাইবি কেলন শ্ৰ থাকিছে আৰু ইনা কৰি কিনে টু থাউজেণ্ড ছেভেণ্টিন তে তাইবি আহি কিনে শ্ৰ ৱাংটিং আৰু শ্ৰ টিকাক দুজন লগতে যোগ কৰিছে আৰু তাই যোন পৰাহে ভাইচ প্ৰেচিডেণ্ট তাকে দিছে কিন্তু আমি খান আমি জানাতো আমি খান জানি থাকাতো আমি খানতো এন এছ এন ৰিফৰ্মেশ্যনটো বাবা স্যার ওয়াংটিং আর স্যার টিকাক দুজন ফর্ম করা তোলে তাই জন্য ইন্টেনশন তো রিফর্মেশন কই কিনা নমেনক্লেচার লব পারা তো নাগালা সোসাইটি তো ভাঙা ভাঙি হয়ে যাইছে আর সব রাস্তাতে ভাঙা ভাঙি হওয়া নিমতি ইতো নাগালা সোসাইটি তো রিফর্ম হব লাগে কই কিনা রিফর্মেশন গভর্নমেন্ট খোলালা আছে ইতো শুরু করা আছে নমেনক্লেচার তো ইতো নিমতি রিফর্মেশন লওয়াল আছে আর নহলে তো আমি খান ইতো রিফর্মেশন বানা তোলে ইতো রিফর্মেশন তো দুইটা তিনটা গভর্নমেন্ট বানাই কেন ইতো নাগা মানুষকে টর্চার করবো এক্সট্রশন করবো নহলে তো কিবা কিবি আমি খান তো ইন্ডিভিজুয়াল ইন্টারেস্টে তো ইন্টারেস্টে রিফর্মেশন গভর্নমেন্ট চলাব কই কিনা রিফর্মেশন তো ফর্ম করা নহে আর এনেকাই থাকি আছে এই নিমতি আমি খান তো রিফর্মেশন তো আমি তো পয়লা বি কইছে লাস্ট ইয়ার বি কইছে রিফর্মেশন তো আমি খান তো একটাই আছে আর আপনা খান ইয়াদ মিডিয়া খান ইয়াদ বেশিরভাগ তো কিছুমান তো ইয়াতে লাস্ট ইয়ার আহা খান বি থাকি আছে তোমরা আমি খান তো একটাই থাকি আছে ইজাত একটাই আছে আর ফিউচারতে বি একটাই থাকিব আমি খান লাষ্ট টেনটো গভৰ্ণমেণ্ট লাষ্ট টেনটো ক্লিয়াৰ আছে আৰু কেনেকুৱা হেপেন হৈছে চিকুৱেঞ্চটো অলপ এইটো স্প্লিট নহয় কিন্তু এইটো ডিফেক্টাৰ্চ খান লা এইটো চিকুৱেঞ্চটো আমি ক'বলৈ মন আছে আমি খান এইটো ক্লিয়াৰলি আছে তো আমি খান চব জানাল আছে আমি খান ৰিফৰ্মেশ্যন স্যাৰ ৱাংটিং আৰু ঠিকাক দুজন পৰা ফৰ্ম কৰি কিনে অহাটো টু থাউজেণ্ড ফিফটিন পৰা ফৰ্মেশ্যন কৰি কিনে অহাটো ঠিক ঠাক থাকিছে চবতে ঠিক ঠাক থাকি যাইছে আহি কিনে কাম কৰি আহি কিনে টু থাউজেণ্ড টুৱেণ্টি ওৱান অক্টোবৰ নাইনটিনতেতো স্যার আগাতো ভাইস প্রেসিডেন্ট থাকিছে তো আমি এখান এক্স ভাইস প্রেসিডেন্ট ফর্মার ভাইস প্রেসিডেন্ট পাই তাই লাভ করতে তো তাই তো আলাক হয়ে যাব কই না মিটিং লইছে এই টাইমতে মিটিং লওয়া টাইমতে তাই এখন ডিক্লেয়ার করবো না পারে কিনা বই যাইছে ইনে করি কিনা আরও টোয়েন্টি সেকেন্ড অক্টোবর দে স্যার কিতবি আমি এখান অনারেবল কনভেনর এন এন পি জি তাই প্রায় লই কিনা এই তাই লা উইটনেস তাই লা মেম্বার কো কনভেনর খান স্যার জব রাভেরো আরও স্যার ইসাক টিসি আরও এইটো তাই যোন প্ৰায় উইটনেছ কৰি কিনে আমি এখন লা প্ৰেচিডেণ্ট ৱাংটিং আৰু এইটো অনাৰেবল মষ্ট অনাৰেবল আদৰ ক্লছ টিকাক তাই তাইখন তিনিজন মাজতে আছে আগতো তাইখন তিনিজন মাজতে এটা আণ্ডাৰটেকিং এইটো লিখি কিনে আছে এইটো টুৱেণ্টি ছেকেণ্ড অক্টোবৰ তেহে লিখি কিনে আছে এইটো এইটো আণ্ডাৰটেকিংটো এন এন পি জিখন পৰা লিখাটো ইয়াতে কিছুমান পইণ্ট লিখি কিনে আছে পাঁচটা পইণ্ট লিখি কিনে আছে তাইখন তিনিজন মাজতে কেনেকুৱা মিলি কিনে থাকিব লাগে এইটো লিখি কিনে আছে আৰু লাষ্ট এইটো ছিক্স পইণ্টে লিখি কিনে থকাটো ইটো আণ্ডাৰটেকিং এইটো কোনহে এইটো পাৰ কৰি কিনে এইটো লা এইটো এইটো ইয়াতে লিখি কিনে থকা পাৰ কৰি কিনে যাই যাব এইটো আলাক হৈ যাব এইটো মানুহ চললে এইটো তাই লা ৰেচপনচিবল হ'ব এইটোলৈ এইটোতো হ'লে কনচিকুৱেঞ্চেছটো তাই ইণ্ডিভিজুৱেল লা হ'ব কৈ কিনে লিখি কিনে থাকি আছে তো এইটো এইটো হোৱাৰ পিছতে আৰু ঠিক এক মহিনা পঞ্চায়তে নৱেম্বৰ নাইনটিনতেতো আৰু স্যাৰ আগত প্ৰায় তাই লা ঘৰতে মিটিং কল কৰি কিনে এইটো আণ্ডাৰটেকিং এইটো পাৰ কৰি কিনে তাইহে তাই নিজ তাই লাও ফলোৱাৰ্ছখন লৈ কিনে এনেই চাম ফিউ ৱেষ্টেড ৱৰ্কাৰ্ছখন লৈ কিনে
তাই প্ৰেচিডেণ্ট আছে কৈ বনাই লৈছে এইটো বনাই প্ৰেচিডেণ্ট বনাৰ পিছতে আৰু আমি খান এইটো বনাই লোৱা নিমিত্তে এন এন পি জি কান ভাই আমি খান এইটো লিডাৰ্ছ কান ভাই লিখি কেনে থকা নিচিনা আমি খান তোলে আমি খান 2021 এইটো নৱেম্বৰ 20 তাৰিখতে আমি খান পৰা আমি খান এন এছ এন ৰিফৰ্মেশ্যন পৰাহে ডিচিশ্যন লৈ কেনে তাৰ ছাৰ আকাটোকে এক্সপেলশ্যনটো ডিক্লেৰেশ্যন দি দিছে এক্সপেল আমি খান পাৰ্টিৰ পৰা গভৰ্ণমেণ্ট পৰাই এক্সপেলশ্যন এক্সপেল কৰি দিছে আৰু এইটো কৰাৰ পিছতে 22nd আৰু এইটো আমি খান একটা পাইছে এইটো তৈলে একটা আছে এইটো লেটাৰটো ইয়াতে আছে এইটো এইটো বি এন এন বি জি খান পৰা বিতো আমি খান কি কনভেনৰ পৰা কনফিডেঞ্চ খান লৈ কিনা এইটো আমি খানটো ইন্দৰ্চমেণ্ট পাইছে তো ইন্দৰ্চমেণ্টটো কি পাইছে ক'লে ইন্দৰ্চমেণ্ট তৈলে এইটো তৈলে এন এন পি জি এন এছ এন ৰিফৰ্মেশ্যন পৰা এইটো ভাইচ প্ৰেচিডেণ্ট আগাতকে এক্স ভাইচ প্ৰেচিডেণ্ট আগাতকে এক্সপেল কৰাটো এইটো ঠিক আছে কৈ কিনে ইন্দৰ্চমেণ্টটো পাই কিনে থাকিছে আৰু ইনা থাকি আছে এইটো হিচাপে আমি খানটো এতিয়া আমি খান ক'বলৈ মন থকাটো আমি খান এন এছ এন ৰিফৰ্মেশ্যন লা ষ্টেণ্ডটো আমি খান ক্লিয়াৰ এতিয়া আজি ক্লিয়াৰ ক'বলৈ মন থকাটো দশা নহয় কিন্তু এইটো এতিয়া ছাৰ আগাতো লওক গ্ৰুপ খান পৰাহে এইটো যা কালি ষ্টেটমেণ্ট দিয়া তালোঁ তাই খান পেপাৰ এটা এইটো ষ্টেটমেণ্টে মিডিয়াতে দি থকাটো হ'লে পেলাই থকাটো হ'লে আমি খান এইটো তৈলে এইটোতো তাই খান ভাবি এন এছ এন ৰিফৰ্মেশ্যন আছে কৈ কিনে ক্লেইম কৰি থকাটোতো নাগা মানুহকে কনফিউজন কৰাল আছে নাগা ছচাইটিকে কনফিউজন কৰাল আছে কেলা মানে এইটো 2015 পৰা নাগা মানুহৰ পৰা ৱাংটিং আৰু তিখাক দুজন লিডাৰশ্বিপটো ৰিকগনাইজ কৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা ৰিকগনেশ্যন থাকিছে ৰিকগনাইজ কৰিছে আৰু চিজফায়াৰটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগতে চিজফায়াৰ থাকি যাইছে আৰু এতিয়াতো এনেকুৱাহে এন এন পি জিৰ লগতে বি এন এছ এন ৰিফৰ্মেশ্যন পাৰ্টিকুলাৰতে বি এনেকুৱা থাকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগতে চিজফায়াৰ থাকি আছে আৰু এন এন পি জিৰ লগতে বি হিচাপে আমি সেইটো কণ্টিনিউছলি যাই আছে তাই খানটো ইতাদকটো চিজফায়াৰ বি পোৱা নাই তাই খানটো তাই খান নিজৰ পৰা এন এছ এন আকাটো এইটো আকাটো লেট পাৰ্টিটো লে তাই খানটো লে তাই খানটো এন এছ এন ৰিফৰ্ম এইটো ৰিফৰ্মেশ্যনটোৰ পৰা ওলা লোক এন এন পি জিৰ লগতে বি তাই খানটো আলাপ হৈছে কোনে ডিক্লেৰেশ্যন কৰি আনে এইটো চব মানুহ পৰা ঢাকা মানুহ চব ৰাজ্য আছে ইনা আলাপ কৰি থাকি আছে এতিয়াতো এনেকুৱা আলাপ হৈ যায় কিনে তাই খানটো ছেপাৰেট এণ্টিটি থাকিব কৈ কিনে এনেকুৱা লিখি কিনে ডিক্লেৰেশ্যন কৰি ওলাই যাইছে এন এন পি জিৰ পৰা ওলাই যাইছে আৰু আমি খানটো এইটো আমি খানটো এন এছ এন ৰিফৰ্মেশ্যনটো কি কি কেইটা কেইটা হ'লে বি আমি খানটো একটাটো সেই আছে নহ'লে দুইটা নহ'ব আৰু এতিয়া আমি খান কৈ থকাটো আমি খান লাষ্ট ষ্টেণ্ডটো কি আছে আমি খান লাষ্ট ষ্টেণ্ড হ'লে কি জুই হ'লে বি আমি খানটো একটাই আছে আৰু এন এছ এন ৰিফৰ্মেশ্যনটো ৱাংটিং আৰু তিখাক দুজন লা গভৰ্ণমেণ্ট আছে তাইজন লগ গভৰ্ণমেণ্ট আছে তাইজন সেই সদায় থাকিব এতিয়া তাইজন প্ৰায় ফাউণ্ডাৰ আছে আৰু পাইনাৰ আছে আৰু এইটো নিচিনা এন এছ এন এইটো এন এন পি জি ষ্টে হ'লে বি কিতবি লগতে মিলাই কিনো এইটো শ্ৰী ৱাংটিং আৰু শ্ৰী তিখাক দুজনটো এন এন পি জি পি ফাউণ্ডাৰ থাকিছে আৰু পাইনাৰ আছে এইটো নিমিত্তে এতিয়া তাক একো ডিছপিউট থকা নাই আৰু এতিয়া আগাতলা গ্ৰুপ পৰাহে আহি কিনে আমি খান লগতে এন এছ এন ৰিফৰ্মেশ্যন যুঁজি থকাটো এইটোতো ইটছ ভেৰি আনফৰ্চুনেট এইটো আমি খান এইটো ক'বলৈ মন আছে এইটো আনফৰ্চুনেট আছে এইটো তৈলে আমি খান মানিব নাপাৰাল আছে আমি খানটো কিতা একটা হ'লে বি আমি খান ক'ত ক'ত হ'লে বি আমি খান এন এছ এন ৰিফৰ্মেশ্যনটো কোন কোন ইণ্ডিভিজুৱেল হ'লে বি এন এছ এন ৰিফৰ্মেশ্যন এ বি নাই এন এছ এন ৰিফৰ্মেশ্যন ওৱান টু নাই এইটো নিমিত্তে আমি খানটো এইটো মিডিয়াত এইটো থাৰ্ড টাইম এইটো ডিক্লেয়াৰ কৰা আছে এইটো এনাউন্স এইটো এইটো ডিক্লেয়াৰ কৰা আছে তো আমি খান তৈলে এইটো তৈলে এইটো মানুহকে এইটো কম্প্ৰমাইজ নকৰিব আৰু এইটো এইটো লা গ্ৰুপকে তৈলে আমি খানটো নিগচিয়েট কৰিব নাপাৰিব কম্প্ৰমাইজ নকৰিব আৰু এইটোতো আনফৰ্চুনেট আছে কৈ কিনে এইটো নাগা মানুহ কনফিউজন থকাটো আমি খান নাগালা মনতে কনফিউজন থকাটো এইটো ডাউট নাগা মানুহ লা ডাউটটো এইটো ক্লেৰিফাই কৰি দিছে থেংক ইউ